আৰু এই কলেজত যে আপোনালোকে পঢ়িব বিচাৰে ইয়াতে সায়েন্স আৰ্টছ কমার্স তিনিটা পঢ়িব পাৰে আপোনালোকে লগতে বিসিএ পঢ়াৰ সুবিধা আছে আৰু এই কলেজখন এ হল আপোনাৰ কমার্স আৰু আৰ্টছ ডিপাৰ্টমেণ্ট ইফালে সায়েন্স ডিপাৰ্টমেণ্ট আৰু বিসিএ আইটো সেমিনাৰ হল ইয়াতে হনা গভৰ্ণমেণ্ট সামফাই কলেজ ষ্টাবলিছ হৈছিল 1971 চনত তাৰপিছত এই কলেজখন কৰিডৰবিলাক খুব সুন্দৰকৈ সজাইছে দেখিছে এই তাত চব বনাই কেনে এনেকৈ কি ধুনীয়াকৈ সজাইছে আৰু ভাল লাগিছে এনেকৈ নিজৰ কলেজখনক এনেকৈ ধুনীয়া আৰু দিয়া ইয়াৰ আৰু কামবিলাক ন ষ্টুডেণ্টে কৰিছে আৰু এটা কথা কওঁ ইয়াৰে সামৰণিষ্ঠান এটা বিশেষত্ব আছে ইয়াতে যিবিলাক প্ৰগ্ৰাম হ'ব ন চববিলাক কলেজৰ ল'ৰা ছোৱালীয়ে কৰিব মানে এনেকুৱা নহয় যে কোনোবা বাহিৰৰ পৰা আৰ্টিষ্ট মাতিব এনেকুৱা নহয় কিয়নো তেওঁলোকে বিলিভ কৰে যে এই কলেজৰ অনুষ্ঠানবিলাকে এই ল'ৰা ছোৱালীৰ সামগ্ৰিক বিকাশত অলপ সুবিধা যোগায় তেওঁলোকে যদি ইয়াতে যদি নিজৰ পাৰফৰ্মেঞ্চ দি কেনে যদি নিজৰ স্কিলটো বঢ়াব পাৰে তেতিয়াহ'লে ভৱিষ্যতত কামত আহিব ইয়াৰ ল'ৰা ছোৱালীবিলাকে দোকানীও হৈ যায় এই প্ৰগ্ৰামবিলাকত মানে কি বাহিৰা দোকানী নামাতে ফুড আইটেম চুড আইটেম তেওঁলোকে বিকে মানে মানে বাহিৰা মানুহক মানে ইয়াতে আৰু এলাউ নকৰে এই প্ৰগ্ৰামক তেওঁলোকৰ যিহেতু তেওঁলোকৰ প্ৰগ্ৰাম চবখিনি তেওঁলোকে কৰে আৰু গাইজ সামৰণি অনুষ্ঠান আৰম্ভ হৈ গৈছে আৰু মাল্টিপাৰ্পাছ হলৰ সন্মুখতে এনেকৈ ধুনীয়া ফটো তোলাকে সেই কৰি সজাই তুলিছে তেওঁলোকে য'ত এখন বেনাৰো আছে আৰু এওঁলোকে চব ফটো তুলি আছে ইয়াত ফটো উঠি আছে সকলে আৰু ইয়াতে লিখা আছে কি গভৰ্ণমেণ্ট চাম্পাই কলেজ এনুৱেলি ক্লজিং আৰু আজি সামৰণি অনুষ্ঠান যে তাকে লিখা আছে আৰু আৰু ইয়াৰ ভিতৰত হৈ আছে হলৰ ভিতৰত হৈ আছে প্ৰগ্ৰাম আৰম্ভ হৈ গৈছে অলৰেডি এজন চিফ গেষ্টো আহিছে এজন গভৰ্ণমেণ্ট বিষয়া এজন এতিয়া মই মাল্টিপাৰ্পাছ হলত বহি আছোঁ আৰু এতিয়া যোনটো চিফ গেষ্ট ইয়াৰে গভৰ্ণমেণ্ট বিষয়াজন তেওঁ ভাষণ দি আছে এজন ভাষণ শেষ এতিয়া ইয়াৰ আৰম্ভ হ'ব প্ৰগ্ৰাম আৰু অলপ পিছতে আৰু কি ধুনীয়াকৈ সজাই তুলিছে দেখিছেনে ষ্টেজখন এতিয়া আৰম্ভ হ'ব গৈ আছে ফেশ্বন শ্ব' ইয়াৰে কলেজৰ ষ্টুডেণ্টবিলাকে মডেল হিচাপত আহিব আৰু আগত জাজবিলাক বহি আছে আৰু এই জাজবিলাক আন কোনো নহয় এই কলেজৰ শিক্ষাগুৰুবিলাক হয় ছাৰ মেম ইয়াৰে কলেজৰ আপোনালোকে যে ষ্টেজত দুখন বাইক দেখা পাইছে ইয়াতে কোনো ৰাইডিং নহয় দেই মানে এই প্ৰগ্ৰামটোক স্পনচাৰ কৰিছে ইয়াম্মাহাই আৰু সেইকাৰণে ইয়াম্মাৰ দুখন বাইক ষ্টেজত আপোনাৰ আছে এনেকৈ ধুনীয়াকৈ আহিছে খাবলৈ
Competition kedel
mi parin cap nila in kompo sola in lo ngaya tu na kalau tele lo video lo le tego ke tu vede Itia punya gote gara ki party picot kei gara ki party select hobo final rounder kane ar tati ami kompong ajir winner pun sai rakho Top 6, top 6, 1, 2, 3, 4, 5, 6, top 6 ya, top 6. Hari apa lagi? Minar apa ya John? Ezoni apa? Ezoni. Jadi hari kali ini macam apa? Final round apa lagi? Hari ini hari kali kita topik ya apa? Hari sore hari topik itu lirik apa? Hari jumat hari lirik apa? Ya jumat apa? Saya tahu, lirik apa? Mana ก็เดินเส้นทางเดินเงินมวยฉันจะจูงเหยียดมีชีวิตเสียฉันจึงเล่าที่ตายจะจูงเหยียดอาฉันจูงก็เสียลายถุยเตปุระปุระโอชีวิตเสียหุ่นนั่นเองมวยนั่นเองเที่ยงเที่ยงตัวก็ได้เที่ยงมีดังตาเห็นต้นซากตะการต้นโตเล่ก็เสียลายถุยเตชัดตะก็เสียลายจะชัดตะก็เสียลายก็ต้องเจียวจึงเงี้ยตัวรินจันทร์ก็ลำบากกันก็ล้มเอง Best outfit, best dress, semua ini milih best outfit, semua itu kalian.
এটা আমাৰ আপা মডেল কিটা টপ 5 সিলেক্ট হ'ব সোৱালি 6টা সিলেক্ট হৈছিল কিন্তু লৰা 5টা সিলেক্ট হ'ব আৰু এই লোকৰ মতে তো সোৱালি নিছি নাই এটা ফাইনাল ৰাউণ্ড হ'ব আটাতে জুৰি জিকে হিয়ে আজি উইনাৰ এই পাঁচজনের ভিতরে একজন উইনার হবো আর মাজত একটা কম্পিটিশন হবো চেয়ার বহাই চেয়ার পাড়ি দিব আর লিখিব দিব পেপার পেন সব বা লেখা আরম্ভ হবো পিছনে দুমিনিট টাইম চাও কোনে ভাল লিখিব একটা কন্টেন্ট দিব সেই কন্টেন্টের উপর লিখিব লাগবে তোমাকে সেটাই আর কম্পিটিশন আর যোনে ভাল লিখিব ইয়ে দিব হয়ে গেল কম্পিটিশন এয়া লিখা আরম্ভ করে দিছে সবে দুই মিনিট টাইম তো দুই মিনিট হ্যাঁ এটা লেখা হ্যাঁ আর একটা পারফরমেন্স আরম্ভ হব অল্প পিছতে এয়া এয়া আহি গেল এতিয়া এটা এগেইন সোৱালী মডেলবিলাক ষ্টেজত আহি গৈছে এতিয়া মানে এৱৰ্ড দিয়া হ'ব আমি গম পাম এতিয়া কোন আজি উইনাৰ হৈছে ফাৰ্ষ্ট ৰানাৰ্ছ আপ হৈছে ছেকেণ্ড ৰানাৰ্ছ আপ হৈছে আৰু এওঁলোকক এই এৱৰ্ডবিলাক দিব যোৱাবাৰ উইনাৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ ছেকেণ্ড ৰানাৰ্ছ হিচাপে মানে পুৰা মিছ ইণ্ডিয়াৰ নিচিনা আৰু মিছ ৱৰ্ল্ডৰ নিচিনা চাই থাকক সেকেন্ড রানার চাপ ইয়া হল আপনার সেকেন্ড রানার চাপ ইয়া এবার হবো ফার্স্ট রানার চাপ আৰু
ইবাৰৰ ফাৰ্ষ্ট ৰানাৰ হিচাপে পিন্ধালে হেয়া যোৱাবাৰৰ ষ্ট'ৰটো দুয়োটাই কম ধুনীয়া নহয়, দুয়োটা সমানেই ধুনীয়া প্ৰায়। চাৰিজনী বাকী আছে, চিকে চাওঁ মোৰ আইডিয়াত এইটো জিকিব, এইটো জিকিব। পাঁচটাৰ ভিতৰত উইনাৰ হ'ব। এয়া যোৱাবাৰৰ ছেকেণ্ড ৰানাৰ কাপ, এয়া যোৱাবাৰৰ ছেকেণ্ড ৰানাৰ ছেকেণ্ড ৰানাৰ
গোটেখিনি একেলগে আহিছে এতিয়া আৰু পিছত এবৰ দি থকা হৈছে সমীক্ষকসকলক মানে শিক্ষকবিলাকক মানে এবৰ চেবৰ দিয়া হৈছে এতিয়া শিক্ষকবিলাককো এবৰ দি থকা হৈছে মানে ৰেচপেক্ট এটা আছে শিক্ষকৰ প্ৰতি সেয়াই আৰু এই কলেজৰ প্ৰিন্সিপাল জি চি কলেজৰ প্ৰিন্সিপাল স্যার আই ওয়ান্ট টু নো এবাউট ইয়োর অপিনিয়ন অন দিস ক্লোজিং সেরেমনি ইয়া ইটস এ গ্র্যান্ড ক্লোজিং সেরেমনি ইয়েস স্যার অল আর এফোর্ট বাই দা স্টুডেন্ট ইয়েস ওকে থ্যাংক ইউ স্যার অ্যান্ড ইট ইজ এ প্রিন্সিপাল অফ দিস কলেজ স্যার ইয়োর নেম স্যার পিলন মিঙ্গিয়া ওকে স্যার থ্যাংক ইউ ফ্রম আই এম ফ্রম আসাম গুয়াহাটি ও হো হো আৰু গাইজ কৈছিলোঁ যে ইয়াতে মানে কোনো দোকান চোকান ব্যৱস্থা নাথাকে ইয়াতে চবেই ষ্টুডেণ্টে নিজাকৈ এইবিলাক ব্যৱস্থা কৰে খোৱা লোৱাৰ ব্যৱস্থা থাকিছে আৰু গাইজ এই সম্পূৰ্ণ ফ্ৰী হয় এক টকাও দিব নালাগে আপোনালোকে যদি আগতে গম পালে আহিব পাৰিলে এতিয়া উপায় নাই ভিডিঅ'তে চাই লওক আৰু মানে মডেলবিলাকক লগ দেখাই দিওঁ চিনাকি এয়া লাষ্ট ইয়াৰ উইনাৰ হয় লাষ্ট ইয়াৰ ফাৰ্ষ্ট ৰানাৰ্ছ আপ লাষ্ট ইয়াৰ উইনাৰ আছিলে এয়া সমূহ মডেলবিলাক একেলগে আছে আৰু এইবাৰো উইনাৰ এয়া What's your name? Yes. My name is Anna. This year queen. How do you feel after winning? I feel so amazing. It is amazing. Amazing. Yeah, thank you. Are you crying? Yes. এইটো হল মানে কি সুখৰ কান্দন আজি ফাংচনৰ এই বিশেষ আকৰ্ষণ আছে এই বাইকেইখন ভাই দেখি যেনে চলচল লাগি গৈছে আৰু ইয়াৰ মানে স্পনচাৰ কৰিছিলে মানে এই প্ৰগ্ৰামটো গাছ মডেলিংটো শেষ হ'ল এতিয়া হ'ল লাঞ্চৰ টাইম এই লাঞ্চৰ টাইমৰ পিছত আৰম্ভ হ'ব এটা বেণ্ডৰ প্ৰগ্ৰাম যে মিউজিচিয়ান এলেকাৰ মানে বেণ্ডৰ এটা প্ৰগ্ৰাম হ'ব মই এক্সাইটেড হৈছোঁ চাবৰ কাৰণে বেণ্ডৰ প্ৰগ্ৰাম প্ৰথমে লাঞ্চ কৰি লওঁ লাঞ্চৰ কাৰণে লাইন চাওকচোন এই তিনিটা ছেকশ্যন এটা দুটা তিনিটা এনেকৈ আৰু লাইন চাওকচোন চাওক কাৰণে লাইন ধৰি থকা ল'ৰা ছোৱালীবিলাকৰ সুধি লওক কেনেকৈ লাগিলে আজি হাউ ডু ইউ ফিল টুডে ডু ইউ এনজয় দা প্ৰগ্ৰাম এয়া দেখিছে কিমান লাইন ধৰি আছে সকলে এই লাইন ধৰি আছে হাউ ডু ইউ ফিল টুডে এয়া খানাৰ কাৰণে লাইন এয়া চিকেন এয়া গাহৰি এয়া ভাত বইল চিকেন বইল গাহৰি পক আৰু এইটো কিবা লাইহে কাটি বনাইছে কিবা সেই আৰু এই চুপ আৰু দেখিছে ফুল এক্সাইটেড এটা ফুল এক্সাইটেড গাৰ্ল আৰু এক্সাইটেড ইয়েছ ভেৰি গুড গাইছ এতিয়া মোৰ বস্তু ভোক লাগিছে সেইকাৰণে মই লাইন ধৰিলোঁ সেয়া চাওক ইমান লাইন আগত আছে পিছত দেখিও চাওক আৰু চাওঁ এতিয়া খাব পাওঁ লাইন ধৰি আছোঁ এতিয়া লাইন ধৰি ধৰি খানা পাই গ'লোঁ চিকেন ল'লোঁ আৰু ভাত ল'লোঁ আৰু গাহৰি এক পিচ লৈছোঁ বইল ন খাব নোৱাৰিব পাৰোঁ সেইকাৰণে এক পিচ লৈছোঁ পেলনি কিয় খাওঁ সেইকাৰণে আৰু এই খাব লাগে পানীৰ বটল লৈ লৈছোঁ এয়া আৰু মোৰ লগত আৰু কেইটামান আহিছে অ'কে আৰু ৰেডি চ' গাইজ খোৱা লোৱা হৈ গ'ল আৰু আজিৰ মানে সামৰণি অনুষ্ঠানৰ অন্তিমটো মানে প্ৰগ্ৰাম এতিয়া আৰম্ভ হৈ গৈছে বেণ্ড প্ৰগ্ৰাম এয়া সাজু হৈ গৈছে মিউজিচিয়ান আৰু এয়া লাহে লাহে আহি আছে দৰ্শকবিলাকো মানে ইয়াৰ ল'ৰা ছোৱালী ষ্টুডেণ্টবিলাক আহি আছে অলপ পিছত আৰম্ভ হ'ব আৰু গাইজ এই বেণ্ড প্ৰগ্ৰামটো ইয়াৰ কলেজৰ ল'ৰা ছোৱালীবিলাকে পাৰফৰ্ম কৰিব মানে কোনো বাহিৰৰ আৰ্টিষ্ট নাহে মই কৈছিলোঁ ন ইয়াতে কলেজৰ প্ৰগ্ৰামত কোনো বাহিৰৰ মানুহ নাহে যি কৰে ইয়াৰ কলেজৰ ল'ৰা ছোৱালীবিলাকে কৰে খোৱা এইবিলাক যিবিলাক হেৰি কৰিছে ৰেডি কৰিছে ইয়াৰ কলেজৰ ল'ৰা ছোৱালীবিলাকে কৰিছে আৰু চববিলাক বস্তু এটা কলেজৰ এইবিলাক ইমান ধুনীয়াকৈ যে চব কলেজৰ ল'ৰা ছোৱালী কৰিছে চ' এটা ভাল বস্তু যে আমি ইয়াৰ পৰা শিকিব পাৰোঁ কাৰণ কলেজৰ ল'ৰাবিলাকক ল'ৰা ছোৱালীবিলাকক আমি কি কৰিব উৎসাহ জগাব লাগিব উৎসাহ কেনেকৈ জগাব তেতিয়া তেওঁলোকক আমি এটা চান্স দিম আৰু এটা ধুনীয়া এটা চান্স দিছে এই ট্ৰেইন প্ৰগ্ৰামবিলাক তেওঁলোকৰ ল'ৰা ছোৱালীয়ে কৰিব যিবিলাক ইয়াৰ কলেজৰ ল'ৰা ছোৱালী আছে বঢ়িয়া এটা চান্স এটা অলপ পিছতে আৰম্ভ হ'ব এই বইন প্ৰগ্ৰাম এই
কলেজৰ লাজ এবিলাকে পারফর্ম কৰিব ইয়াতে সো চাও অলপ কি কৰে তেওঁলোকে ৰমান আপোনাক দেখাব চেষ্টা কৰিম গাইজ বেণ্ডৰ প্ৰগ্ৰাম আৰম্ভ হৈ গৈছে আণ্ডাৰ মুণ্ডা দেখিছে সো বেণ্ডৰ প্ৰগ্ৰাম আৰম্ভ হৈ গৈছে এয়া এয়া Bye-bye.